গাঁও চহর জেলার খবৰৰ সৈতে ষ্টুডিঅত মই পাপৰি বহিৰাজ্যত অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় ধাৰাবাহিকভাৱে নিৰ্বাচনী প্ৰচাৰ চলাইছে আজি ঝাৰখণ্ডত তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লব হিমন্ত বিশ্ব শর্মায় পুনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো जो सरकार का मुख्यमंत्री खुद जेल चला जाते हैं ऐसा सरकार हमें नहीं चाहिए। हमें ऐसा सरकार चाहिए जो गरीब के लिए काम करता है। हमें ऐसा सरकार चाहिए जो मेरा माताओं के लिए काम करता है, मेरा बहनों के लिए काम करता है। भाई और बहनों, आज आप लोग देखिए पूरा देश में कांग्रेस क्या कर रहा है। हमारा संविधान जब बना था, बाबा साहेब अंबेडकर ने हमें संविधान बना के दिया था। संविधान में क्या लिखा गया था कि हमारा देश में आरक्षण शेड्यूल कास्ट को मिलेगा, आरक्षण शेड्यूल ट्राइब को मिलेगा, आरक्षण ओबीसी को मिलेगा। लेकिन कहीं में बाबा साहेब ने यह लिख के नहीं किया कि आरक्षण हिंदू को मिलेगा, आरक्षण क्रिश्चियनों को मिलेगा, ईसाई को मिलेगा, आरक्षण मुसलमानों को मिलेगा। किसको आरक्षण मिलेगा? शेड्यूल कास्ट को, शेड्यूल ट्राइब को, ओबीसी को। लेकिन आज हमारा देश में क्या हो रहा है? कर्नाटक में कांग्रेस ने सरकार का निर्माण किया, सात साथों में ओबीसी का 27% रिजर्वेशन से 4% उन्होंने कम किया और मुसलमानों को रिजर्वेशन दे दिया। आंध्र प्रदेश तेलंगाना में ओबीसी का रिजर्वेशन घटा के वो लोग आज क्या कर रहा है? आज मुसलमानों को रिजर्वेशन दे रहा है। तुष्टीकरण का राजनीति, आज तुष्टीकरण का राजनीति का कारण धीरे धीरे ये लोग जो आरक्षण है जातियों का आधार का जगह में वो लोग धर्म का आधार बनाना चाहते हैं। ये मुसलमान समुदाय को आरक्षण देना चाहते हैं। हमारा आपत्ति नहीं है, अब हिंदू हो मुसलमान हो, इकोनॉमिक जो हमारा है बैकवर्ड है उनका नाम में आप आरक्षण दीजिए, लेकिन धर्म का आधार में आप आरक्षण नहीं दे सकता है। लेकिन आज कांग्रेस क्या कर रहा है? धर्म का आधार में आरक्षण दे रहा है। मोदी जी बार बार बोल रहा है कि मुझे 400 सीट चाहिए, मैं धर्म का आधार में जो आरक्षण है मैं उसको बंद करना चाहता हूं और शेड्यूल का शेड्यूल टाइप ओबीसी को मैं न्याय दिलाना चाहता हूं। भाई और बहनों, आज झारखंड में क्या हो रहा है? घुसपैठी आ रहा है, आदिवासी बेटियों को फरका के शादी कर रहा है और ये घुसपैठी, ये मुसलमान घुसपैठिया दोबारा झारखंड का नागरिक बन के झारखंड का जमीन हड़पने का काम कर रहा है। आज कोई जगह में ये लोग मूल निवासी भी बनने का सपना देख रहा है। मैं आप लोगों को एक बात बोलना चाहता हूं, 40 साल पहले जब असम में पहले घुसपैठ आया था हमारा लोगों ने ध्यान नहीं दिया था, सोचा 1000 आया है, 2000 आया है, 5000 आया है, हमें क्या कर लेगा। लेकिन आज असम में घुसपैठियों का संख्या बढ़ के हमारा टोटल पॉपुलेशन का 36% हो चुका है। एक बार एक जगह मिला, हजार लाख बना, लाख जाके करोड़ बना। आज हम लोग हर दिन हमारा अस्तित्व का लड़ाई लड़ता है। झारखंड में शुरुआत हुआ है, शुरुआत हुआ है, कांग्रेसियों जेएमएम ने इसको शुरुआत करवाया है, हमें इसको बंद करना चाहिए। एक बार देश में घुसपैठी आ गया ना, ये प्रदेश को सर्वनाश होने से खाली 20 साल का जरूरत होता है। 20 साल का बाद आप लोग को देखेगा कि कैसे डेमोग्राफी का चेंजेस होता है, कैसे जनसंख्या का परिवर्तन होते हैं। मैं झारखंड का भाई और बहनों को मैं बताना चाहता हूं, हम लोग पीड़ित है। आज हमारा असम में 12 जिले में हम लोग माइनोरिटीज है। आज झारखंड को हमें वो रास्ता में जाने नहीं देना है। आज हमारा देश में और कोई कुछ काम करना है,
आज लोग पूछते हैं मोदी जी को 400 सीट क्यों चाहिए। आप हमें बताइए, एक पति को तीन तीन चार चार शादी करने का अनुमति होना चाहिए क्या? अनुमति होना चाहिए क्या? आज आप देखिए, हमारा हिंदू ने कभी हमारा देश का कानून का सम्मान किया और हमारा जो पर्सनल लॉ था वो लॉ को हमने अमेंड किया और हमारा कानून का अनुसार हमने हमारा पर्सनल लॉ को बनाया। लेकिन आज हमारा मुसलमान समाज में क्या हो रहा है? एक पति है। झारखंड पटिया सम्प्रचार यह मुहूर्त आन एट ब्रेकिंग न्यूज ढकुआखना नारायणपुर नवविवाहितार रहस्यजनक मृत्यु स्वामी गृह उद्धार नवविवाहितार मृतदेह मृत बोवारीगढ़ नाम से देवलीना सोनवाल दुमाह पूर्वे विवाह पाशत आबद्ध हो देवलीना स्वामी पवन बरुवार विरुद्ध हत्यार अभियोग उत्थापित दाबी सोनर गहना धन निदियार हत्यार अभियोग नारायणपुर चापरी गांव यह घटना संघटित पुनरबार कैसो एक ब्रेकिंग न्यूज एगी नवविवाहितार मृत्यु ढकुआखना नारायणपुर यह घटना संघटित रहस्यजनक मृतदेह उद्धार स्वामी गृह उद्धार मृतदेह मृत बोवारीगढ़ नाम देवलीना सोनवाल मात्र दुमाह पूर्वे विवाह पाशत आबद्ध होते कि लरा घरे अर्थात स्वामी गृह दाबी धन टका पैसा सै दी नारी युवती जार नाम से देवलीना सोनवाल हत्या कर अभियोग आनी से देवलीनार पितृ मातृ दुमाह पूर्वे विवाह पाशत आबद्ध हर पीछते कि कारण थे गति के तक लिया समग्र घटना रहस्यर मजदूर सोमाय हत्यार कथा इतिम्य क्या स्वामी हत्या कर তাই গোটে যি য'ত চুইচাইড হৈছে সেইটো এটা গডেজ আছে এটা এখন সেই তাই যদি চুইচাইড হ'লহেঁতেন ভৰি হাত লাগি ডেচিঙি আইনাখন ভাগিলেহেঁতেন এখন অকণো ভগা নাই মই আহি দেখা মতে ছোৱালীজনী মাটিতে পেলাই থৈ দিছে ল'ৰাজন পলাইছিলে বুলি কৈছে ল'ৰাজন পলাইছিলে ল'ৰাজন আমি অহা আহি পোৱাত সি ঘৰলৈ ফোন কৰা নাই মোক পুলিচ আহোঁতেহে আহিছে তাৰপিছত আমি পবনে এটাকো নাই এটাকো এতিয়া এই এঘণ্টা আগত সোমাইছে সি ঘৰ এনে চুইচাইড বুলি এনে দেখুৱাইছে কিন্তু চুইচাইড নহয় তাইক আকৌ মৰা দাগো আছে ভৰিত বিয়া পতা কিমান মাহ হৈছিলে দুমাহ হৈছিলে সঞ্জীৱৰ সৈতে ফোনযোগে সংযুক্ত হৈছোঁ সঞ্জীৱ মাথো দুমাহ হৈছিলে বিয়া হোৱা গতিকে তেওঁ কি কাৰণে তেনেধৰণৰ চৰমপন্থা ল'ব তাকে লৈ এতিয়া সন্দেহ হৈছে গতিকে সেইবাবে ৰাইজে বা যিগৰাকী দেৱলীনা সোনোৱাল তেওঁৰ ঘৰৰ মানুহে সন্দেহ কৰিছে যে এটা হত্যাকাণ্ড গতিকে গোটেই কথাখিনি কিমান দূৰ আগবাঢ়িছে আৰক্ষী আহিছেনে আৰক্ষীয়ে কি কয় এই গোটেই কথাখিনি আপোনাৰ পৰা সামৰি পেলাই জানিম পাপৰি চাওক যে প্ৰথম কথা দেৱলীনাৰ যি স্বামী পৱন বৰুৱাক ইতিমধ্যে ঢকুৱাখানা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰি কালি গ্ৰেপ্তাৰ কৰিলে কালি গ্ৰেপ্তাৰ কৰাৰ পিছত আকৌ পুনৰ ৰিমাণ্ডত লৈ এতিয়াও সোধপোছ অব্যাহত ৰাখিছে আৰু পাপৰি ডাঙৰ কথা এটাই যে চাওক যে মৃতদেহৰ ওপৰত থকা যি লক্ষণ তাৰ পৰা এটা কথা স্পষ্ট যে সেইটো আত্মহত্যা নহয় আৰু দেৱলীনাৰ মুখত দাগ আছিলে পিঠিত দাগ আছিলে বা শৰীৰৰ বিভিন্ন স্থানত আঘাতৰ চিন আছিলে স্পষ্ট আছিলে আৰু তাতোতকৈ ডাঙৰ কথা যে আৰক্ষী অহাৰ পূৰ্বে গাঁওবাসীয়ে দেখাৰ পূৰ্বে দেৱলীনাৰ মৃতদেহটো চিপ লৈ থকা অৱস্থাৰ পৰা নমাই থৈছিলে বা পৱন বৰুৱাই ডাঙৰ কথা পৱন বৰুৱাই মৃতদেহটো নমাই থৈ দেৱলীনাই আত্মহত্যা কৰিছে বুলি দাবী কৰিব বিচাৰিছিলে কিন্তু ওলমি থকা অৱস্থাত স্থানীয় লোক বা আৰক্ষীয়ে কোনো দেখা পোৱা নাছিলে মাত্ৰ পৱন বৰুৱাই দাবী কৰিছে সমগ্ৰ ঘটনাটোৰ পৰা এটা কথা স্পষ্ট যদিও বা এতিয়ালৈকে পৱন বৰুৱাই আৰক্ষীৰ আগত কি কথা কৈছে সেয়া আমি জানিব পৰা হোৱা নাই বা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত কি আহিছে সেয়াও আমি জানিব পৰা নাই কিন্তু এটা কথা স্পষ্ট যে যিখিনি সমগ্ৰ ঘটনাটোত যিটো আমি দেখিবলৈ পালোঁ বা যিটো দেৱলীনাৰ ঘৰৰ পৰিয়ালে দাবী কৰিছে তাৰ পৰা এটা কথা স্পষ্ট যে দেৱলীনাক হত্যা কৰা হৈছে আৰু এনেধৰণৰ প্ৰাসংগ স্বামীক আচলতে দৃষ্টান্তমূলক শাস্তি দিব লাগে কাৰণ যৌতুকৰ কাৰণে এই যুগত আজিৰ যুগত যৌতুকৰ কাৰণে এগৰাকী বয়স নহওঁতেই বিয়া পতা কুমলীয়া ছোৱালী কিশোৰী বুলি ক'ব লাগিব দেৱলীনাক কাৰণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বিতীয় বৰ্ষত অধ্যয়নত আছিলে বিজ্ঞান শাখাত সেইগৰাকী বোৱাৰীক যেতিয়া হত্যা কৰিছে এনেধৰণৰ প্ৰাসংগ স্বামীক আচলতে দৃষ্টান্তমূলক শাস্তি দিয়াটো উচিত আৰু এই তদন্ত আৰক্ষীয়ে এতিয়ালৈকে লখিমপুৰ ঢকুৱাখানা আৰক্ষীয়ে সঠিক দিশত আগুৱাই নিছে বুলি ধাৰণা কৰিব পাৰি যিহেতু পৱন বৰুৱাক গ্ৰেপ্তাৰ কৰিছে গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰিছে তাকো ৰিমাইণ্ডত নি ইতিমধ্যে সোধপোছ অব্যাহত ৰাখিছে যদিও বা মুখ নুখুলে পৱন বৰুৱাই যদিও বা মুখ নুখুলে কিন্তু সাক্ষীবাদী বা সমগ্ৰ ঘটনাটো যদি বিশ্লেষণ আৰক্ষীয়ে সঠিকভাৱে কৰিছে তেতিয়াহ'লে স্পষ্টভাৱে প্ৰমাণহে আছে যে দেৱলীনাক হত্যা কৰা হৈছে পাপৰি সঞ্জীৱ ধন্যবাদ জনাইছো পুনৰবাৰ কৈছো এইখিনিতে যে এগৰাকী সৰু ছোৱালী কিশোৰী এগৰাকী তেওঁ মাথো উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰী আছিলে গতিকে তেওঁক বিয়া দিয়া হৈছিলে আৰু তাৰপিছতে এই ঘটনাটো সংঘটিত হৈছে মাথো দুমাহ হৈছিলে বিয়া হোৱাৰ গতিকে যৌতুকৰ বাবে হত্যা কৰা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে আৰক্ষীৰ সঠিক তদন্তত সঠিক
কথা উলাই পৰিব আৰু এক প্ৰকাৰে কবলৈ গলে বা ৰাইজৰ যি অভিযোগ সেই অনুপাতে কিন্তু হত্যা কৰা হৈছে সেয়া আত্মহত্যা নহয় আৰু বিহাৰৰ মুজফৰপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাষ্ট্ৰ ঘাইপথত और दूसरा डिस्ट्रिक्ट दूसरी जगह जा रहे हैं दूसरी जगह सारण डिस्ट्रिक्ट जा रहा था। कितने लोग से आप लोग बस में सवार हैं? 35 लोग। कितने लोग घायल हुए हैं? 3 लोग सीरियस हुआ है और चोट लगा है। सभी लोगों को चोट लगा है। सबको चोट लगा है। सब लगभग कितने लोग को अस्पताल लाया गया यहाँ पे? यहाँ पे 25 होगा। 25 लोगों का सवाल है। और आप लोग कहाँ से आए हैं? हम लोग आसाम से आए हैं। সন্ধানহীন হৈ পৰে গতিকে তাক কিন্তু হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু বিশেষকৈ পৰিয়ালটোত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে তেওঁ নিখোজ হৈ আছে অসম আৰক্ষীৰ জোৱানগৰাকী তাৰপিছতে পৰিয়ালটোক সান্তনা দিছে অৱশ্যে কিন্তু বিলাস আমি পুনৰবাৰ এইখিনি উল্লেখ কৰিছোঁ যে তেওঁ কৰ্তব্যৰ বাবে গৈছিলে আৰু তাৰপিছত তেওঁ গা ধুবলৈ গৈ নিৰুদ্দেশ হৈ আছে এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. কোনকৈ নামাকৰণ কৰিলে অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্ট বুলি মুৰব্বী বদৰুদ্দিন আজমলৈ হৈ থাকিল কিন্তু অসমৰ বাদে ভাৰতবৰ্ষৰ আন প্ৰান্তত এই দলটোৰ সক্ৰিয় অৱস্থিতি পৰিলক্ষিত নহয় কেৱল অসমতে এই দলটো সীমাবদ্ধ হৈ আছে আৰু 1985 চনত যেতিয়া অসম চুক্তিৰ পিছত আছুৰ নেতাসকলে অসম গণ পৰিষদ গঠন কৰিছিলে সেইবাৰ নিৰ্বাচনত অসম গণ পৰিষদে চৰকাৰ গঠন কৰিছিল আছুৱে অসম গণ পৰিষদ কৰিছিলে কিন্তু সমান্তৰালকৈ আমছুৱে UMF কৰিছিলে ইউনাইটেড মাইনৰিটি ফ্ৰণ্ট অৱ আছাম আৰু 1985 চনৰ নিৰ্বাচনত UMFৰ 17 বিধায়ক জয়ী হৈছিলে 17 বিধায়ক জয়ী হৈছিলে আৰু এজন সাংসদ জয়ী হৈছিল 2005 চনত যেতিয়া বদৰুদ্দিন আজমলে AIUDF খুলিলে UMF ইউনাইটেড মাইনৰিটি ফ্ৰণ্ট মাৰ্জ হৈ গ'ল জিন গ'ল AIUDFৰ সৈতে আৰু তেতিয়াৰ পৰা AIUDFৰ এক ৰাজনৈতিক ধাৰাৰ অসমত আৰম্ভ হ'ল আৰু এই ৰাজনৈতিক ধাৰাটোৰ পৰা এইবাৰ কংগ্ৰেছ বিচ্ছিন্ন হ'ল বুলি বিভিন্নজনে দাবী কৰে এতিয়া মূল প্ৰসংগটোলৈ আহোঁ 92% ধুবুৰীত ভোটদান বতাহ কোনফালে বলিল এই বতাহে আজমলক উফৰাই লৈ যাব নে আজমলক এই বতাহে দিল্লীৰ মচনত পোৱাবগৈ ইয়াৰ সময়ত গম পোৱা যাব 4 তাৰিখে গম পোৱা যাব 4 জুনত গম পোৱা যাব আপোনালোকৰ মতামত কি আজমলে যি এক ৰাজনৈতিক ধাৰাৰ অসমত আৰম্ভ কৰিলে এই ৰাজনৈতিক ধাৰাৰ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি
আপোনালোকে মন্তব্য কৰক, আমাৰ সৈতে সংযুক্ত হওক। আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব আৰু ইউটিউব চেনেল আৰু ফেচবুক পেজৰ কমেণ্ট ছেকশ্যনত আপোনালোকে কমেণ্ট কৰিব পাৰিব। আপোনালোকৰ কমেণ্টে আমাক শক্তি যোগায়। এই বিশ্লেষণৰ অন্ত পেলালোঁ। কেৱল নিৰ্বাচনৰ খবৰেই নহয়, দেশ বিশ্ব ৰাজ্যৰ সকলো খবৰৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট। ধন্যবাদ। ৰিক্সা চলাই পৰিয়াল চলোৱা গংগোত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে। উৰিয়া গাঁৱৰ মাছপুতনি সোণাৰী গাঁৱৰ গংগোত্ৰীয়ে আজি প্ৰায় এবছৰ ধৰি এখন ই ৰিক্সা চলাই পৰিয়াল চলাই আছে। তাৰ মাজতো গংগোত্ৰী এবাৰ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাত অৱতীৰ্ণ হৈ কৃতকাৰ্য হ'ল, কিন্তু গংগোত্ৰীয়ে আশা কৰা ধৰণে ফলাফল লাভ নকৰিলে। কিয় ই ৰিক্সা চলাবলগীয়া হৈছে এগৰাকী যি উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰীয়ে, সেয়াই সেই বিষয়ে আমি জানো আহক। গংগোত্ৰী, তুমি ই ৰিক্সা কিয় চলাবলগীয়া হ'ল? পাপাৰ অসুস্থতাৰ কাৰণে চলাব লগা হ'ল। কেতিয়া পৰা চলাইছা ৰিক্সা? মোৰ এবছৰ মানে হ'ল। আৰু এতিয়া পৰিয়াল তুমি চলোৱাৰ দায়িত্ব তোমাৰ? হয়, মোৰে। স্কুলৰ পৰা আহি ৰিক্সা চলোৱা? হয়। আৰু পঢ়া শুনা কৰা? হয়, কৰো। পাছ কৰিলা, মনটো কেনেকুৱা লাগিছে? ভালে লাগিছে। আশা কৰাৰ ধৰণে ফলাফল নহ'ল? নহ'লে। আৰু ভৱিষ্যতে ভাল ৰিজাল্ট কৰাৰ মন আছে? আছে। আৰু ঘৰত কোন কোন আছে তোমাৰ? মা, দেউতা, জেঠা আৰু মই। কি কি ছাবজেক্ট আছিলে তোমাৰ হাই ছেকেণ্ডাৰী? মোৰ লজিক, পলিটিকেল, এডভান্স আসামিজ আৰু এডুকেশ্যন। গংগোত্ৰীয়ে এবাৰ উচ্চতম আই পি এলৰ উন্মাদনা। আজি বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছ আৰু পঞ্জাব কিংছৰ মাজত খেল। সন্ধিয়া 7 বজাত আৰম্ভ হ'ব মেচ, বিয়লি 4 বজাত দৰ্শকৰ বাবে খুলি দিয়া হ'ব ষ্টেডিয়ামৰ গেট। প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে আজি দ্বিতীয়খন হোম গ্ৰাউণ্ড বৰ্ষাপাৰাত থকা আছাম ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামত পঞ্জাব কিংছৰ বিৰুদ্ধে যুঁজ দিব সঞ্জু ছেমছন বাহিনীয়ে। ইয়াৰ পিছতে 19 মে'ত বৰ্ষাপাৰাত কলকাতা নাইট ৰাইডাৰ্ছৰ মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ। ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰি 19 পইণ্টেৰে তালিকাৰ শীৰ্ষত আছে কলকাতা নাইট ৰাইডাৰ্ছ, 16 পইণ্টেৰে দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ আৰু 8 পইণ্টেৰে পঞ্জাব কিংছ আছে 10 নম্বৰত। এইবাৰ আই পি এলত অন্যতম চৰ্চিত ক্ৰিকেটাৰ অসমৰ ৰিয়ান পৰাগ গৃহ চহৰত আজি ৰিয়ান পৰাগৰ চমক চাবলৈ সাজু হৈ আছে অগণন গুণমুগ্ধ। जैसे मैंने बोला, नॉर्मल इसी तरह से मैं खेलता था, कभी क्लिक होते थे कभी क्लिक नहीं होते थे। अभी कंसिस्टेंसी पे थोड़ा वर्क कर रहा हूँ कि कंसिस्टेंटली कैसे ऐसे परफॉर्म कर सकूँ, तो अभी अच्छे परफॉर्मेंसेस थोड़े एक दो आए तो अच्छा लगा। कंबाइंड डिसीजन था, डोमेस्टिक में 4 नंबर खेलता, उसमें अच्छे परफॉर्मेंसेज आए थे। पहले भी बात हो रही थी कि 4 नंबर खेलना था, आई थिंक टीम कॉम्बिनेशन वो सेट नहीं हुआ था। इस साल वो टीम कॉम्बिनेशन सेट हो गया, बहुत पहले से हो गया था, तो टीम मैनेजमेंट कैप्टन मेरे से पूछा भी गया एंड आई वॉज हैप्पी टू डू नंबर 4। তো ইলে সবকা এক কম্বাইন এফর্ট মানে এইটাই কৈছিল যে মানে সে ভাবি গেলে আক মূল উল্টারও হয় বুঝলি, সে ভাবি যদি মানে সেটাই ভাবি থাকিম যে মোক মানুষ চাব হয়েছে, মোক ইয়ার মূল ফ্যামিলি ইমানি আছে, মূল লগর ইমানকেটা আছে, তো মানে সে ভাবি থাকলে ম্যাচত ফোকাস হয়ে গেছি। তো মানে একটু ভাবিয়ে থাকা নাই, যোনে ম্যাচ চাব আছে সিহতি আহক, ম্যাচটো এনজয় করক, এনেকে মানে এই ভাবি থাকা নাই যে মোক চাব হয়েছে মোক চাব হয়েছে, সেইটো কলে অল্প দিগদার হয়ে যায়। মানে খেলা আমার টিমের সব আমি বহুত দূর আছো একচুয়ালি, কিন্তু যেখিনি পাইছো যেখিনি মানে মানে ইজিলি এভেলেবল তার ওসর খুনাবর ওসর অলপ সলপ দি আছো, কিন্তু তার বাইরে ইমান করব পারা নাই। গাহরি আমাকে কেটা মানে খাই ভাল পায়, গাহরি অলপ কেটা মানে অনাই দিছো, আর বাকি এনেকুৱা নাই। এই মাজত এইকেইদিন যে অফ পাম, বহুত কেটা মানে কামাখ্যা যাম কৈছে, কামাখ্যা যাব কিছুমান, আমি কাজিরঙা যাম ভাবিছো, আই খাদ্যতকে বেশি যেমন সি সাম সাইট সিং, আই থিঙ্ক সেইটো এবার করা হবে। আৰু এই মুহূৰ্তত আমি আমাৰ সাংবাদিক উৎপল হালৈ আমাৰ সৈতে আছে, গতিকে উৎপলে আমাক এতিয়াৰ মুহূৰ্তৰ এতিয়াৰ যি পৰিৱেশ সেয়া জনাই যাব। আৰু যিহেতু আমি কৈছোৱে যে পথ নিৰ্দেশনাও কিছু আছে, সেই সন্দৰ্ভতো আমাক উৎপলে সবিশেষ সামৰি জনাব। উৎপল আহিছোঁ আপোনাৰ ওচৰলৈ।
হয় চাওক পাপৰি সময় উকলাৰ লগে লগে ক্ৰীড়া প্ৰেমীসকলৰ উন্মাদনা বৃদ্ধি হৈছে সমান্তৰালভাৱে তাপমাত্ৰাও বৃদ্ধি হৈ গৈছিলে কিন্তু এতিয়া কিন্তু তাপমাত্ৰা কিছু হ্ৰাস হৈছে সমান্তৰালভাৱে এই বৰ্ষাপাৰা ষ্টেডিয়ামত জাৰ্চি ওলাইছে তাৰে বিপৰীতে যি চোৱা যায় যিহেতু গৰম আছে মহাবত কি চৰপট ওলাইছে য'ত ৰাজস্থান ৰয়েলছৰ নিচিনা এটা ৰঙৰ তেখেতসকলে চৰপট বনাইছে এই মুহূৰ্তত সতীৰ্থ অঞ্জনে দেখুৱাইছে যে ৰাতিপুৱাৰ সময়ত আমি জাৰ্চি দেখুৱাইছিলোঁ গ্ৰাহক দেখুৱাইছিলোঁ এবাৰ বটল দুটা দেখুৱাবলৈ মই কৈছোঁ যে ৰাজস্থান ৰয়েলছৰ নিচিনা যুঁজ বনাই তেখেতসকলে বিক্ৰীৰ এটা নতুন কৌশল বা পন্থা লৈছে য'ত লিখা মানে ৰাজস্থানক ছাপোৰ্ট কৰা দোকানখনৰ যদি চাৰিওফালে চোৱা যায় তাতে ৰাজস্থান ৰয়েলছৰ বেনাৰ লগাই দিছে আৰু ৰাজস্থান ৰয়েলছৰ পিংক কালাৰ অৰ্থাৎ গুলপীয়া কালাৰৰ যুঁজ বিক্ৰী কৰা এটা তেখেতসকলে টেকনিক প্ৰকাৰ নিঞ্জা টেকনিক ব্যৱহাৰ কৰিছে যাতে বিক্ৰী কৰিব পাৰি আৰু কি কিয় ভাবিলা এনেকৈ আমি ৰাজস্থানক ছাপোৰ্ট কৰোঁ ৰাজস্থানক হেৰি ভাল পাওঁ সেইকাৰণে আমি মহব্বত ছাপোৰ্টটো ৰাজস্থানৰ কালাৰ কৰি দিছোঁ কেনেকুৱা বিক্ৰী বিক্ৰী হৈ আছে এতিয়া ষ্টাৰ্টহে কৰিছোঁ আগত হ'ব আৰু ভাল হ'ব বিক্ৰী ভাল হ'ব বুলি উল্লেখ কৰিছে আৰক্ষী প্ৰশাসনৰ লোক মোতায়েন কৰা হৈছে আৰু ক্ৰমান্বয়ে আমি ভিতৰ ভাগলৈকে যাম জাৰ্চি বিক্ৰী কৰি আছে আৰক্ষীৰ লোকসকল সজাতি দল হিচাপে তেখেতসকলক পেৰেড কৰি আনি থকা হৈছে সতীৰ্থ অঞ্জনে দেখুৱাইছে এয়া বৰ্ষাপাৰা ষ্টেডিয়ামৰ 3 নম্বৰ আৰু 4 নম্বৰ গেটৰ বাহিৰৰ দৃশ্য য'ত মাৰ্চ কৰি আৰক্ষীসকলক আনি থকা হৈছে যাতে তেখেতসকলে কৰ্তব্য সম্পাদিত কৰিব পাৰে আৰু আপুনি সুধিছিলে যে যান বাহনৰ ক্ষেত্ৰত কি ধৰণৰ নীতি নিৰ্দেশনা আছে এই মুহূৰ্তত যদি সেই নীতি নিৰ্দেশনাসমূহ কৈ দিওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব 3:30 বজাৰ পিছত 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত সম্পূৰ্ণৰূপে যিসমূহ বাণিজ্যিক বাহন আছে চলাচল বন্ধ হৈ যাব আৰু দুটা বিশেষকৈ পথ একে আজাদ ৰোড আৰু একে দেৱনাথ ৰোড একে আজাদ ৰোড হৈছে লখৰাৰ পৰা নেপালী মন্দিৰ সংযোগী পথছোৱা এই সংযোগ পথছোৱাই ওৱান ৱে কৰি দিয়া হ'ব অৰ্থাৎ এটা ফালেৰে সেই বাহনসমূহ আহিব পাৰিব ইয়াতে এণ্ট্ৰি নাথাকিব 3:30 বজাৰ পিছত অকল এছিয়াৰ যিখিনি পাছ থাকিব সেই পাছ থকা বাহনসমূহে আহিব পাৰিব আৰু এই মুহূৰ্তত আৰক্ষী প্ৰশাসনৰ লোকসকলে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে তেখেতসকলে মাৰ্চ কৰি আছে অৰ্থাৎ কেনেদৰে কওক কেনেকৈ সুৰক্ষা প্ৰদান কৰিব বা কি ধৰণৰ ব্যৱস্থা কৰিব আমি 1 নম্বৰ গেটলৈকে আগুৱাই যাম আৰু এইবাৰ পাপৰি উল্লেখ কৰিব লাগিব ভিতৰত 10টাকৈ পানী খোৱাৰ বাবে দৰ্শকৰ গেটাৰ্থে সুবিধাৰ্থে পানীৰ ব্যৱস্থা কৰিছে পূৰ্বতে বহু অভিযোগ উত্থাপন হয় যে দৰ্শকে পানী যিসমূহ ভেণ্ডৰ থাকে তাত দোকানৰ ভিতৰত বিপণী থাকে সেই বিপণীসমূহে অধিক দাম আহৰণ কৰে যাৰ ফলত তেখেতসকলে নিৰ্ধাৰিত মূল্যতকৈ অধিক দাম দিব লগা হয় এইবাৰ কিন্তু পানীৰ বিপণীৰ ক্ষেত্ৰত তেখেতসকলে নিৰ্দিষ্ট 10টা স্থানত বিপণী নহয় বিনামূলীয়া পানী যোগান ধৰিব য'ত ঠাণ্ডা পানীও থাকিব আৰু বেমাৰী লোকে বা অসুখ হোৱা লোকে সেই গৰম পানীও খাব পাৰিব তেনেধৰণৰ সুবিধা কৰিছে আৰু এইখিনি মুহূৰ্তত সতীৰ্থ এই ৰাজপথছোৱা যি দেখুৱাইছে এক প্ৰকাৰ চিকচিকীয়া কৰি তোলা হৈছে যে খেল আহিলে এই ৰাজপথসমূহ চাফ চিকুণ কৰা হয় সমান্তৰালভাৱে ইয়াতে নতুনকৈ কৰিছে যাতায়াত ব্যৱস্থা ভাল কৰিছে এগৰাকী লোক আছে তেখেতৰ পৰা জানিবলৈ আছে ক'ৰ পৰা আহিছে আপুনি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে কাক ছাপোৰ্ট কৰিছে ৰাজস্থানক ছাপোৰ্ট কৰিছে ৰিয়ান আজিৰ খেলক লৈ কি আশা কৰিছে ৰিয়ান পৰাগ আজি চেঞ্চুৰী মাৰিব আজি আৰু আৰু বল আজি ভাল খেলিব চেঞ্জু চেমচন বহুত ভাল খেলিব আজি কেপ্টেইন সঞ্জু চেমচনে ভাল খেলিব ৰিয়ান পৰাগক লৈ আশাবাদী এইসকল লোক আহিছে দৰ্শক আহিছে তেখেতসকলৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আপোনালোকে ত্ৰিপুৰাৰ পৰা আহিছে ক'ৰ পৰা আহিছে গোৱালপাৰাৰ পৰা ভালেই লাগিছে খেল চাব আহিছোঁ আজি ৰাজস্থান ৰয়েলছ ছাপৰ্টাৰ আৰু ৰিয়ান পৰাগ আমাৰ হোম কি কয় গুৱাহাটীৰ হয় অসমৰ তো পৰিস্থিতিটো ভালেই লাগিল চাই কিনে আমি চবেই কি কয় ৰাজস্থান ছাপৰ্ট আমি আশা কৰোঁ ৰাজস্থান জিকিব বুলি আমি আহিছোঁ 20-25 জনমান গোৱালপাৰা পৰা ৰিয়ান পৰাগ উই আৰ ছাপৰ্টাৰ ৰিয়ান পৰাগ ছাপৰ্টাৰ ৰিয়ান পৰাগ তেখেতসকলে ৰিয়ান পৰাগক চাবলৈ আহিছে আৰু আৰক্ষী যিসমূহ দৃশ্য অতীতে দেখুৱাই গৈছে যে এইসমূহ আৰক্ষী নিয়োগ কৰা হৈছে তেখেতসকলে কৰ্তব্য সম্পাদিতৰ বাবে আৰু 40,000 দৰ্শকে ৰাজস্থান ৰয়েল বনাম কিং ইলেভেন পাঞ্জাৱৰ এখন খেল উপভোগ কৰিব সন্ধিয়া 7:30 বজাৰ লগে লগে এই মুহূৰ্তত আমি 1 নম্বৰ গেট আৰু 7 নম্বৰ গেট আহি উপস্থিত হৈছোঁ আমি উল্লেখ কৰিম যে ইয়াতে 7টাকৈ গেট থাকিব 1ৰ পৰা 7টা গেট থাকিব তাৰে 5 আৰু 6 নম্বৰ গেটত যথেষ্ট সংখ্যক লোকে ভিৰ কৰে সেয়েহে 5 আৰু 6 নম্বৰ গেট
চারি ঘণ্টা পূর্বে মুক্তি করে দিব, বাকি গেট কিন্তু তিন ঘণ্টা পূর্বে মুক্তি করে দিব। ইয়াতে বাহন সমূহ প্রবেশ করাতেও কিন্তু তন্ন তন্নকে পরীক্ষা করা হয়েছে, আরক্ষীর লোকসলক ইয়াতে নিয়োজিত করা হয়েছে, তেখেতসকলে কর্তব্য সম্পাদিত করে আছে। আর এই মুহূর্তে আরক্ষী উৎপল এটা ধন্যবাদ জানাইছো আর পরবর্তী সময় পুনের সংযুক্ত হম, আপনি আমাকে দেখাব। ইতিমধ্যে আপনি কৈছে যে কিমান ঘণ্টার পূর্বে সোমাব লাগবে, প্রবেশ করব লাগবে, বিশেষ যিকেইখন গেট 7 নম্বর 6 নম্বর কথা আপনি কলে 5 নম্বর, গতি তাত কিছু আগতীয়াক হব আর তার উপরে যেখানে পথ নির্দেশনা সেয়াও আপনি ইতিমধ্যে আমাক সবিশেষ জানাই গেছে। আর আমি এইখিনিতে জানাই দিছো যে জি এস রোড বিকে কাকতি পথত বাণিজ্যিক বাহনের চলাচল বাধা, একে আজাদ রোড, একে দেব রোড, কুল বসুমতারী কুল বসুমতারী রোড, এফ এ রোড, ঢপলিয়া রোডতো বাণিজ্যিক বাহনত বাধা, বিষ্ণুপুর রোড, এম জি রোড, এ টি রোড, আর এম সি রোড, জি এন বি রোড, কাহিলিপাড়া রোডত বন্ধ থাকিব বাণিজ্যিক বাহন। আর্যনগরের পর লখরা চারিআলিল ওয়ান ওয়ে বিয়লি 3:30 বজার প্রযোজ্য হব এই নিষেধাজ্ঞা। আর এই নিষেধাজ্ঞা আমি কৈছোঁ যে কেতিয়াপা পথ নির্দেশনা, কারণ সকলোরে জ্ঞাতার্থে এই পথ নির্দেশনাখিনি জনাটো প্রয়োজনীয়, কারণ যেহেতু কিছু নির্দেশনা আছে খেলর সেই নির্দেশনা দিয়া হয়েছে। আমি আকবার কৈ দিছোঁ যে জি এস রোড বি কে কাকতি পথত বাণিজ্যিক বাহনের চলাচল বাধা, একে আজাদ রোড, একে দেব রোড, কুল বসুমতারী রোড, এফ এ রোড, ঢপলিয়া রোডতো বাণিজ্যিক বাহনত বাধা, বিষ্ণুপুর রোড, এম জি রোড, এ টি রোড, আর এম সি রোড, জি এন বি রোড, কাহিলিপাড়া রোডত বাণিজ্যিক বাহন বন্ধ থাকিব। আর্যনগরের পর লখরা চারিআলিল ওয়ান ওয়ে করা হয়েছে, বিয়লি 3:30 বজার পর এই নিষেধাজ্ঞা প্রযোজ্য হব, অর্থাৎ আর কিছু সময় পিছতে এই নির্দেশনা সমূহ প্রযোজ্য হব। ইয়ারে সহ গাঁও সহর জেলার খবর বিদায় লোক, নমস্কার।